টিকটক টিকটক, সো সকলোৰে কমেণ্টত টিকটক টিকটক টিকটক, অকল টিকটকৰ ভিডিঅ' লাগে, টিকটকৰ ভিডিঅ' লাগে। শুনি শুনি সঁচাই কৈছোঁ মাথাটো ঘূৰাই গৈছে। চ' ফাইনেলি তোমালোকৰ কাৰণে মই টিকটক ভিডিঅ' পাৰ্ট 3 লৈ আনিছোঁ। চ' 1 মিনিট ৱেষ্ট নকৰা কৰি লেটছ বিগিন। মৃদুলা কেইদিনমান আগতে আমাৰ অসমত বহুতে জনপ্ৰিয় হৈ গৈছে এই গীতটো। আৰু এই গীতটোৰ প্ৰথম যোনখিনি ডাইলগ আমাৰ নীল আকাশ দাই মাৰিছে, সেইখিনি ডাইলগক লৈ কিনে এটা চাঞ্চল্যকৰ পৰিস্থিতি হৈছে আমাৰ সমগ্ৰ অসমত। আৰু সেই চাঞ্চল্যকৰ পৰিস্থিতি কেনেকৈ হৈছে মই কৈ আছোঁ। সেই চাঞ্চল্যকৰ পৰিস্থিতি হৈছে অকল এটা সাধাৰণ এপৰ দ্বাৰা, আৰু সেই এপটোৰ নাম হ'ল টিকটক। আৰু বেঞ্চ, এইটো একো সাধাৰণ এপ নহয়, ইয়াতে তোমাক বহুত আচৰিত আচৰিত প্ৰাণী দেখা দিব। যেনে এক্সাম্পলৰ ক্ষেত্ৰত কিছুমান ছোৱালী এনেকুৱা দেখা দিব যাৰ দাড়ি থাকে। নকলেও সম্ভৱ, তোমালোকে বুজি পাইছা মই কি ক'ব ওলাইছোঁ তোমালোকক। কিছুমান ল'ৰা এনেকুৱা ওলাব যাৰ আছে, বুজিতো পাইছা ন, বেছি ডেফিনেশ্যনত নকওঁ। চ' এটা প্ৰশ্ন মই সমগ্ৰ মানে যিমান টিকটকৰ ভিডিঅ' আজিলৈকে বনালোঁ, টিকটক মানে ৰষ্টং ৰষ্টিঙৰ ওপৰত বনালোঁ, সেই গোটেইকেইটা ভিডিঅ'তে মই এটা প্ৰশ্ন প্ৰত্যেকবাৰে সুধি আছোঁ, আৰু সেই প্ৰশ্নটোৰ উত্তৰ বৰ্তমানলৈকে কোনো দিয়া নাই। চ' আশা কৰিছোঁ এই প্ৰশ্নটোৰ উত্তৰ এই ভিডিঅ'টোত মোক কোনোবা মহান ব্যক্তিয়ে নিশ্চয় দিব। চ' প্ৰশ্নটোৰ কাৰণে বেছি দেৰি নকৰাই তোমালোকক আহা কৈ আছোঁ প্ৰশ্নটো কি। চ' এটা ল'ৰাই এজনী ছোৱালীৰ সাজ পোছাক পিন্ধি কিনে টিকটক কৰিলে তাক আমি হিজৰা বুলি কওঁ, বা আমি বেয়া গেছে বুলি আখ্যা দিওঁ, বেয়া কৰি কওঁ, ঠাট্টা কৰোঁ, ফালতুমি কৰোঁ। কিন্তু এজনী ছোৱালীয়ে যেতিয়া এটা ল'ৰাৰ সমগ্ৰ ড্ৰেছ পিন্ধি কিনে মুখে চুখে দাড়ি লগাই কিনে এক্টিং কৰে, তেতিয়াহ'লে আমি সেই ছোৱালীজনীক কি বুলি আখ্যা দিম। আৰু তোমালোকে যদি নাজানা মই কৈ দিব বিচাৰিছোঁ, এইটো 2019 হয়, ইয়াতে ছোৱালী আৰু ল'ৰা সকলো সমান, সেইকাৰণে আমি দুয়োটা আমি মানে একে দৃষ্টিৰে চাব লাগিব আৰু দুইজনকে। চ' আশা কৰিছোঁ প্ৰশ্নটোৰ উত্তৰ দিবা মোক কমেণ্ট বক্সত তোমালোকে, কাৰণ মই জানো মোৰ ছাবস্ক্ৰাইবাৰত মানে ফেমিলিটোত ইউটিউব ফেমিলিটোত বহুত জ্ঞানী জ্ঞানী মানুহ আছে। চ' ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈ দিব বিচাৰিছোঁ, এইটো অকল জাষ্ট এটা ধেমালি ভিডিঅ' হয়, অকল এণ্টাৰটেইনমেণ্ট পাৰ্পাছৰ কাৰণে বনোৱা হৈছে, আৰু তোমালোকৰ মুখত অলপমান হাঁহি আনিবৰ কাৰণে বনোৱা হৈছে। চ' কোনো যাতে ভিডিঅ'টো ছিৰিয়াছলি নলয়, ওলাই যাওঁ গুৱাহাটীলৈ যদি যদি আমাৰ সপোনবিলাক সঁচা হয়, উভতি আহিম তোমাক বিয়া কৰাবলৈ। আৰু যদি নাহোঁ, তোমাৰ দেউতাৰাই যাকেই পচন্দ কৰে তেওঁৰ লগতেই তুমি বিয়া হৈ যাবা। মৃদুলা মৃদুলা, প্ৰথম কথা এইটো যে আমাৰ দাদাই গমেই পোৱা নাই কথা বতৰাৰ চক্কৰত যে তেওঁৰ ট্ৰেইনখন মিছ হৈ গ'ল। অ' দাদা, এবাৰ পাছফালে চোৱা, অ' ট্ৰেইন গুচি গ'ল, তুমি এনেকৈ থাকিবা নেকি? প্ৰথমতে আমাৰ দাদাৰ VFX-ৰ কাৰণে দাদা তোমাৰ এক্টিং ঠিকেই আছে, আৰু অলপমান ইম্প্ৰুভ কৰিলে আৰু ভাল লাগিব, কিন্তু তুমি যিহে VFX লগাইছা চকু পানী ওলাই আহিছো মই। ওলাই যাওঁ গুৱাহাটীলৈ যদি যদি আমাৰ সপোনবিলাক সঁচা হয়, উভতি আহিম তোমাক বিয়া কৰাবলৈ। আৰু যদি নাহোঁ, তোমাৰ দেউতাৰাই যাকেই পচন্দ কৰে তেওঁৰ লগতেই তুমি বিয়া হৈ যাবা। মৃদুলা মৃদুলা, প্ৰথমতে মোক এইটো কথা কোৱা যে এই পাছত থকা প্ৰাণীটোক মাকে কি খাই জন্ম দিছিল। চালা চোৱা দাদা, ইমান কষ্ট কৰি ভিডিঅ'টো বনাই আছে আৰু এওঁ এই গোটেই ভিডিঅ'টো স্পইল কৰি দিছে বে, একদম স্পইল। আৰু দাদা, তুমি ইমান দূৰলৈ যাই আছা কষ্ট কৰিবৰ কাৰণে, গুৱাহাটীলৈ ইটা চিটা ভাঙিবৰ কাৰণে, আৰু তাতে তুমি ইমান মুখত হাঁহি কিয় ওলাইছে তোমাৰ? মৃদুলাই কম আঘাত নাপাব অন্তৰত তোমাক দেখি কিনে, তোমাৰ এই হাঁহিটো দেখি মৃদুলাই কম আঘাত নাপাব দাদা। দাদা, মৃদুলাৰ কথা অলপমানটো তুমি ভাবা, তুমি মৃদুলা কেনেকৈ অপমান কৰিছা দাদা, এই হাঁহিটো দি তুমি মৃদুলাক অপমান কৰিছা দাদা। এই মই সদায় বা কিয় পাহৰি যাওঁ এইটো কথা, এইবাৰ মই আপোনালোকক মই যোনটো প্ৰাণী দেখাম সেই প্ৰাণীটো এই পৃথিৱীৰ ডেফিনেটলি নহয়, কাৰণ যি প্ৰকাৰে তেওঁ লিপচিং কৰিছে সেই লিপচিং কৰি বেছি ওপৰত কিবা বেলেগ বস্তু কৰা নিচিনাহে লাগে। চ' মই ক'লেতো আপোনালোকৰ বিশ্বাস নহ'ব, চ' নিজে চাই লওক চাই কিনে ভিডিঅ'টো। ওলাই যাওঁ গুৱাহাটীলৈ যদি আমাৰ সপোনবিলাক সঁচা হয়, উভতি আহিম তোমাক বিয়া কৰাবলৈ। আৰু যদি নাহোঁ, তোমাৰ দেউতাৰাই যাকেই পচন্দ কৰে তেওঁৰ লগতেই তুমি বিয়া হৈ যাবা। মৃদুলা মৃদুলা, কোন এই লোক, কাহাঁ সে আতে?
তুমি যাব নালাগে, ময়ে যাওঁ। নাই নাই, এই ভিডিঅ'টো চোৱাৰ পিছত মই জীয়াই থাকিব নোৱাৰোঁ। এ বাবা, মোজে উঠালে রে, মোজে নেহি ইনকো উঠালে রে। বাবা, মই কি কৈ আছো বুজি নাপাওঁ। নাই, এই ভিডিঅ'টো চোৱাৰ পিছত মই আৰু জীয়াই থকা একো উদ্দেশ্য নাই জীৱনত। চালা, লিপচিং কৰিছা কৰিছা, অলপ ভাল কৰি কৰাই মানে কি বিলাক, এনেকৈ কি ক'ব বিচাৰিছা তুমি? কি অলপমানটো বুজাই দিয়া ভাই, কি ক'ব বিচাৰিছা? টিকটকে অলপমান পপুলাৰিটি পাইছে, উঠিছে অলপমান, তোমাৰ নিচিনা মানুহবিলাকৰ কাৰণে আৰু তলত গুচি যাব। হে ভগৱান, কি হৈ আছে! হে ভগৱান, গংগা জল পেলাব লাগিব গোটেই ৰুমটোত, নহ'ব এনেকৈ। গোটেই ৰুমটোত গংগা জল দি পবিত্ৰ কৰিব লাগিব। আজি এই ভিডিঅ'টো কি হৈ গ'ল, হে ভগৱান! ওলাই যাওঁ গুৱাহাটীলৈ, যদি আমাৰ সপোনবিলাক সঁচা হয়, উভতি আহিম তোমাক বিয়া কৰাবলৈ। আৰু যদি নাহোঁ, তোমাৰ দেউতা ৰাইজাকেই পচন্দ কৰে, তেওঁৰ লগতেই তুমি বিয়া হৈ যাবা। মৃদুলা, মৃদুলা ভাইহঁত, এইবিলাক কি কি কৰি আছে তোমালোকে? ভাইহঁত, মই জীয়াই থাকিব নোৱাৰোঁ। ভাইহঁত, প্লিজ, এইবিলাক দেখাৰ পিছত মই জীয়াই থাকিব নোৱাৰোঁ। লগত মোৰ একো পাৰ্চনেল প্ৰব্লেম নাই। চ' অলপমানটো এক্টিং স্কিলটো ইম্প্ৰুভ কৰা তোমালোকে। টিকটকত ভিডিঅ' বনাই আছা, বেছি নহয় শ্লাইড অলপমান ইম্প্ৰুভ কৰা, তাত কৰি বেছি একো নালাগে। চ' আৰু এটা কথা, মই কিন্তু আজি ৰাত মানে আজি চালোঁ ইউটিউবত, দেখি মাথা চাথা হিলি গৈছে। কেইদিনমান আগত মোক এটা ইউটিউবাৰে ৰোষ্ট কৰিছিল দেই, আৰু ৰোষ্টত তেওঁ যে কৈছিল, তেওঁ কৈছিল যে টিকটক কৰাবিলাক গোটেইকেইটা হিজৰা। কিন্তু আৰু কেইদিনমানৰ পিছত তেওঁ দেখোন ক'ব ধৰিছে যে টিকটক কৰাবিলাক এনেকুৱা নহয়, এনে এনেকুৱা মানে কিবিলাকহে, মানে ভিউজৰ কাৰণে যি টি ন, বাপৰে বাপ। চ' আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল। যদি ভিডিঅ'টো ভাল পালা তেনেহ'লে ভিডিঅ'টো লাইক কৰিব নাপাহৰিবা, একদম লাইক কৰিবাই, ইম্পৰ্টেণ্ট বহুত। আৰু মোৰ ভিডিঅ'টো তলত ছাবস্ক্রাইব কৰি ৰখা লিখা আছে, আৰু সেইটোত যাই কিনে লাহে কৰি ক্লিক কৰি দিয়া, আৰু তাৰ কাষত এটা বেল আইকন ওলাইব, আৰু সেই বেল আইকনটো ক্লিক কৰি দিয়া, কিন্তু লাহেকৈ, যাতে নেক্সটবাৰ যদি মই ভিডিঅ' দিওঁ তেতিয়াহ'লে পোনপটীয়া প্ৰথমভাৱে তোমালোকে চাব পাৰিবা। আৰু শেষত ক'ব বিচাৰিছোঁ যে এই ভিডিঅ'টোক লৈ কাৰোবাৰ যদি কিবা প্ৰব্লেম আছে তেতিয়াহ'লে মোক কণ্টেক্ট কৰিব পাৰে, আৰু মোক কেনেকৈ কণ্টেক্ট কৰিব পাৰিব সেইবিলাক সকলো মই ডিছক্ৰিপশ্যনত দি দিম। চ' অকল এণ্টাৰটেইনমেণ্টৰ কাৰণে আছিল ভাই, তোমালোকে হাঁহিলে, মই অলপমান হাঁহিলোঁ, মোৰো ভাল লাগিল বনাই কিনে। চ' বাই বাই, আশা কৰিছোঁ আগতো আমি লগ পাই থাকিম এনেকৈ। Oh, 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 oh